মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি কফন গল্পটিত চিত্ৰিত চৰিত্ৰসমূহৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। প্ৰশ্নটি এনেকুৱা হ'ব পাৰে, কফন গল্পটিত চিত্ৰিত হোৱা চৰিত্ৰসমূহৰ বিষয়ে এতিয়া আলোচনা আগবঢ়োৱা। উত্তৰটো হ'ব এনেকুৱা, ভাৰতীয় সাহিত্যৰ দিকদৰ্শী লেখক মুন্সী প্ৰেমচান্দৰ উপন্যাস আৰু গল্পসমূহত সমাজৰ দুৰ্বল দিশটোক কঠোৰ সমালোচনা কৰা হৈছে। তীব্ৰ ব্যংগ আৰু হাস্যৰসৰ মাজেৰে গল্পকাৰে ঘিচু, মাধৱ আৰু বুধিয়া এই তিনিটা চৰিত্ৰ অংকন কৰিছে। প্ৰেমচান্দে ঘিচু আৰু মাধৱ এই চৰিত্ৰ দুটাৰ মাজেৰে সমাজত বৰবিহৰ দৰে প্ৰচলিত হোৱা মাদক দ্ৰব্যৰ অপকাৰিতাৰ কথা ঘোষণা কৰিছে। নিচাৰ প্ৰতি আসক্ত ঘিচু আৰু মাধৱ এই দুয়ো পিতা পুত্ৰই মনুষ্যত্বক হেৰুৱাই পশুত্বলৈ অধোগতি কৰিছে। আৰু দুয়োটি চৰিত্ৰ সমাজৰ সেইসকল মানুহৰ প্ৰতিনিধি যিসকলে কৰ্মহীন আৰু অলখ জীৱন যাপন কৰি সমাজখনক ধ্বংসৰ মুখলৈ আগবঢ়াই নিয়ে। আমি ঘিচু আৰু মাধৱ এই দুয়োটা চৰিত্ৰৰ কিছুমান বৈশিষ্ট্যৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। প্ৰথম বৈশিষ্ট্য, নিষ্ঠুৰ উদাসীনতা। গল্পটিৰ আৰম্ভণিতে মাধৱৰ পত্নী বুধিয়াই প্ৰসৱ বেদনাত ছটফটাই আছে আৰু দুই বাপেক পুতেকে ঘৰৰ বাহিৰত জুইশালৰ ওচৰত বহি বুধিয়াৰ মৰণ কাটৰ যন্ত্ৰণাৰ প্ৰতি উদাসীন হৈ বহি আছে। যি বুধিয়াই অতি কষ্টকৈ বাপেক পুতেকৰ আলপৈচান ধৰিছিল, সেই বুধিয়াৰ মৃত্যু হ'বলৈ এৰি দি মাধৱে কৈছে, তাই যদি মৰিবলগীয়াই হয় তেন্তে সোনকালে নমৰে কিয়, মই চাইনো কি কৰিম। পিছপৰা গাঁৱত ডাক্তৰৰ অভাৱ যদিও বেজৰ বাবে এটকা খৰচ কৰিবলৈকো ঘিচু আৰু মাধৱে অপাৰগতা প্ৰকাশ কৰিছে। দ্বিতীয় বৈশিষ্ট্য, অকৰ্মণ্যতা। ঘিচু আৰু মাধৱৰ গাঁওখন খেতিয়কৰ গাঁও আৰু গাঁওখনত কৰ্মী মানুহৰ বাবে সৰ্বত্ৰ কাম, কিন্তু দুই পিতা পুত্ৰই কৰ্মৰ প্ৰতি উদাসীন হৈ সুৰাপান কৰি এটা আলস্যময় জীৱন যাপন কৰে। এমুঠিমান খাদ্যবস্তু জমা হৈ থাকিলেও সিহঁতে কাম কৰিবলৈ নাযায়। খাদ্যৰ অভাৱত যেতিয়া লঘোণে থাকিবলগীয়া হয় তেতিয়া সিহঁতে হাবিৰ পৰা খৰি বিচাৰি বিক্ৰী কৰি দুদিনমানৰ বাবে খাদ্যবস্তু যোগাৰ কৰে। খৰি বিক্ৰী কৰি পোৱা টকাখিনি হাতত থকালৈকে দুয়োটাই অ'ত ত'ত অনাই বনাই ঘূৰি ফুৰে। যেতিয়া পুনৰ লঘোণে থকাৰ উপক্ৰম হয় তেতিয়া আকৌ গছৰ শুকান ডাল নাইবা কাম বিচাৰিবলৈ আৰম্ভ কৰে। সংসাৰৰ সমস্ত দায়িত্বৰ পৰা পলাই ফুৰা এই দুটা চৰিত্ৰই ফটা চিটা কাপোৰ পিন্ধি মানুহৰ গালি শপনি মাৰ ধৰ খাই আৰু ঋণগ্ৰস্ত হৈ কোনোমতে জীয়াই আছিল। সমাজৰ এচাম আত্মসন্মানহীন আনৰ উপাৰ্জনেৰে জীয়াই থাকিব খোজা মানুহৰ কথা ক'বলৈ গৈ লেখকে ঘিচু আৰু মাধৱৰ চৰিত্ৰৰ এই বৈশিষ্ট্যক দাঙি ধৰিছে। তৃতীয় বৈশিষ্ট্য, পশুতুল্য জীৱন। মানুহৰ মাজত থাকিও, মানুহৰ দৰে আচৰণ প্ৰদৰ্শন কৰিও কিছুমান লোকে যে পশুবধ জীৱন যাপন কৰে সেই কথাকে এই দুটা চৰিত্ৰৰ মাজেৰে ব্যক্ত কৰিছে। মৰণ যন্ত্ৰণাত ছটফটাই থকা বুধিয়াৰ প্ৰতি কোনো ধৰণৰ সহানুভূতি প্ৰদৰ্শন নকৰি দুয়ো বাপেক পুতেকে জুইশালৰ ওচৰত পোৰা আলু খোৱাৰ বাবে ব্যস্ত হৈ পৰিছে। সেই সময়তে ঘিচুৰ মনত পৰিছে গাঁৱৰ মুখিয়াল ঠাকুৰৰ বিয়াত খোৱা খাদ্য সম্ভাৰলৈ। সেই ভোজৰ কথা পাহৰিব নোৱাৰা ঘিচুৰ বাবে সেই দিনটো আছিল জীৱনৰ সবাতকৈ উৎকৃষ্ট দিন, কাৰণ সেই দিনটোতে ঘিচুৱে উদৰ পূৰাই খাবলৈ পাইছিল। বিশুদ্ধ ঘিউত ভজা ৰুটি, চাটনি, ৰায়তা, তিনিবিধ শুকান আৰু এবিধ জোল থকা তৰকাৰী, দৈ, মিঠাই ইত্যাদি খাবলৈ পাইছিল। অকল খাবৰ বাবে জীয়াই থকা মানুহৰ জীৱনৰ লগত পশুৰ জীৱনৰ কোনো পাৰ্থক্য নাই। এই ভোজৰ উল্লেখেৰে ঘিচু আৰু মাধৱৰ মানসিকতাক লেখকে বুজাব খুজিছে। বুধিয়াৰ মৃত্যুৰ পাছত মিথ্যাবাদিতাৰ আশ্ৰয় লৈ দুয়ো বাপেক পুতেকে 5 টকা সংগ্ৰহ কৰিছে আৰু বুধিয়াৰ মৃতদেহৰ বাবে কফন কিনিবলৈ বজাৰলৈ গৈছে। তাতো তেওঁলোকে সেই পইচাৰে কফন নিকিনি মদৰ দোকানত বহি উদৰ পূৰাই মদ, মাংস, ৰুটি আদি খাদ্যবস্তু ভক্ষণ কৰিছে। তাৰ লগতে বুধিয়াক দুয়ো বাপেক পুতেকে সহস্ৰবাৰ আশীৰ্বাদ দিছে। এইকাৰণেই যে বুধিয়াই মৃত্যুৰ মাজেৰে হ'লেও দুয়ো বাপেক পুতেকক এসাঁজ উদৰ পূৰাই খুৱাইছে। লেখকে এইদৰে কৈছে, মাধৱে নিজৰ অনাকাংক্ষিত সৌভাগ্যৰ বাবে হাঁহি ক'লে, বৰ ভাল আছিল বেচেৰী, মৰিলেও আমাক খুৱাই মেলাইহে মৰিল।
শেষত দুয়ো বাপেক পুতেকে আকণ্ঠ মদ্যপান কৰি কেতিয়াবা উল্লাসত জঁপিয়াই জঁপিয়াই গান গাইছে আৰু কেতিয়াবা দুখৰ অভিনয় কৰি হুৰা উৰাওৱে কান্দিছে। শেষ পৰ্যন্ত বজাৰৰ মাজতেই দুয়ো আনন্দত আত্মহাৰা হৈ গীত গাই গাই নাচি বাগি নানান অভিনয় কৰি সেই ঠাইতেই বাগৰি পৰিল। লেখকে কৈছে এনেদৰে, পিছত দুয়ো নাচিবলৈও আৰম্ভ কৰিলে, নাচি বাগি নিজৰ ভাৱ ব্যক্ত কৰি অভিনয় কৰিব ধৰিলে। অৱশেষত নিচাত বুৰ গৈ দুয়ো তাতেই বাগৰি পৰিল। গল্পকাৰে ক'বলৈ বিচাৰিছে, এনেদৰে জীয়াই থকা মানুহৰ কোনো মূল্য নাই। মানৱতাবিহীন, সহানুভূতিহীন, কৰ্মহীন, উৎসাহবিহীন মানুহে কেতিয়াবাই মৃত্যুবৰণ কৰে। গল্পকাৰে এই দুয়োটি চৰিত্ৰৰ মাজেৰে এনে এটি মানৱীয় সত্যকেই কলাৰ মাজেৰে উপস্থাপন কৰিছে বুধিয়াৰ চৰিত্ৰ। কফন গল্পটিত বুৱাৰী বুধিয়াৰ সক্ৰিয় ভূমিকা নাই যদিও ঘিচু আৰু মাধৱৰ কথোপকথনৰ পৰা বুজিব পাৰি তেওঁ এগৰাকী সকলো দুখ কষ্ট নীৰৱে সহ্য কৰি জীয়াই থকা সহনশীলা নাৰী। ভাৰতবৰ্ষৰ স্বাধীনতা লাভৰ পূৰ্বকালৰ সমাজৰ দাৰিদ্ৰ নিপীড়িত অৰ্থনৈতিক ক্ষমতাবিহীন বুধিয়াই ঘিচুৰ বোৱাৰী হৈ আৰু মাধৱৰ পত্নী হৈ আহি জীৱনৰ নিৰাপত্তা পোৱাটো দূৰৰে কথা। দুয়ো মদাহী বাপেক পুতেককহে নিজে কষ্ট কৰি আনৰ ঘৰত কাম কৰি খুৱাব লগা হৈছিল। পিছে এইগৰাকী বুধিয়াই জীৱনৰ চৰম বিপদৰ সময়তো কাৰোপৰা অলপো সহায় নাপালে। প্ৰসৱ যন্ত্ৰণাত অকাল মৃত্যু বৰণ কৰা বুধিয়াক লেখকে প্ৰতিবাদহীন সৰলমনা নাৰীৰ চৰিত্ৰৰূপে অংকন কৰিছে। প্ৰাণান্তকৰ প্ৰতিকূল পৰিস্থিতিৰ মাজতো বুধিয়াই কোনো প্ৰতিবাদ নকৰি জীৱনৰ সকলো ঘটনা ভাগ্যৰ পৰিহাস বুলি গ্ৰহণ কৰি ত্যাগৰ মহিমাৰে উজ্জ্বল হৈ জীৱন আৰু জগতৰ পৰা চিৰবিদায় লৈছে। মহান লেখক প্ৰেমচান্দে কফন গল্পটিৰ এই তিনিটা চৰিত্ৰৰ মাজেৰে ভাৰতবৰ্ষৰ অনগ্ৰসৰ সমাজ এখনৰ নিখুঁত চিত্ৰ অংকন কৰি বিন্দুৰ মাজতে সিন্ধুৰ গভীৰতা আনিছে আৰু গল্পটিক সৰ্বকালৰ শ্ৰেষ্ঠ সাহিত্যকলাৰূপে প্ৰতিষ্ঠিত কৰিছে।